सिकंदर ही दोस्तों कहलाता है। हारी बाजी को जीतना जिसे आता है। निकलेंगे मैदान में जिस दिन हम झूम के, धरती डोलेगी ये कदम चूम के। हाँ निकलेंगे मैदान में जिस दिन हम झूम के, धरती डोलेगी ये कदम चूम के। वो सिकंदर ही दोस्तों कहलाता है। मैं कथा में बंदे एकदम जान तो मजा लगेगा जी। ঠিক আছে বন্ধু, এবার নলবাই গৈ কিন্তু খুব ভাল লাগিলে দেই। নলবাই ৰাখ চাখ চাই যে এনেকুৱা মজা লাগিলে নহয় নকবি আৰু। একদম ঠিক কথা কৈছ। আৰু তাৰ উপৰিও আমাৰ ঘণ্টা ৰামাই যে একদম বৰ ধুনীয়া ৰাখ কৰিলে দেই। কংশ ভাৱটো ঘণ্টা ৰামাই লৈছিল। আৰে একদম মজা কৰিছে কিন্তু, সি বৰ ধুনীয়া অভিনয় কৰিব পাৰি দেই, মানি কৈছো কিন্তু তাক। তাৰ ঘৰত থাকি আমি দহ দিনমান থাকিলো। এই যাব ওলাও আকৌ সি যাব নিদিয়ে, এই যাব ওলাও আকৌ সি যাব নিদিয়ে, এনেকুৱা মজা লাগিলে নহয় একদম বৈয়া লাগি গ'ল কিন্তু। একদম ঠিক কথা কৈছ। আৰু তাৰ ঘৰত যোনটো খাহী মাংস খাইছো নহয় মজা লাগি গৈছে কিন্তু দেই, বৰ ধুনীয়া বনাব পাৰে দেই। আদাৰ যে এতিয়ালৈকে সি আহিব নে কি কাৰণে বা? আৰে বন্ধু, সি আজি আহি পাইছে। সিয়ে আহি পাই পিনে আৰু ডাইৰেক্ট আৰু ইয়াত আদ্দা মাৰিব আহিব নোৱাৰে নহয়, সেইটো কাৰণে অকণমান জিৰাই চিৰাই লৈছে আৰু। কিন্তু বন্ধু, আমিতো আজি আহি পাইছোঁ আৰু আমি যে গ'লো বহুত ভাল কাম কৰিলোঁ, আমি গ'লো কাৰণে সি আমাৰ লগত গুচি আহিলে, হয় নাই? এইটো একদম ঠিক কথা কৈছো। তাৰ আকৌ পুঠা আৰু এনাই আকৌ তাক এৰি নিদিয়ে নহয়। আৰু তাৰ উপৰিও সি তাত যোৱাৰ লগে লগে একদম পুৰা মাছ মাৰিব যাব, সিটো কাম কৰিব যাব, সিটো কাম কৰিব যাব, তাৰমানে গোটেই দিনটো তলৰ তলকে ঘূৰি ঘূৰি থাকে নহয়, খুব ভাল পায়। পঢ়িব চাৰিব নালাগে যে, কিন্তু সি আমাক বহুত বেছিকৈ মিছ কৰি থাকে, সেইটো কাৰণে আমাৰ লগত ঘূৰি আহিলে। তথাপি বন্ধু, এইখিনি জেগা আড্ডা মাৰিব অহা যেন বেছি ভাল লাগিলে ন? হ'ব, আজিৰ দিনটো তাক ৰেষ্ট ল'ব দে, কালিৰ পৰা একদম ধুনীয়াকৈ আড্ডা মাৰিম আৰু গোটেইকেইটাই। সেইটো বাৰু গম পাইছো, আমি ধুনীয়াকে কালিৰ পৰা আড্ডা মাৰিম। কিন্তু এটা বস্তুতো মনত ৰাখিব লাগিব, স্কুলত কি কবি, দহ দিন আমি স্কুললৈ অহা নাই, গম পাইছ নাই? ছাৰৰ চাগে মাথাটো গৰম হৈ গৈছে। আৰে ছাৰৰ কথা চিন্তা কৰি কিবা লাভ আছে নেকি কচোন? ছাৰৰ কথা চিন্তা কৰি পিনে আমি আমাৰ মাথাটো ঘুমাই একো লাভ নাই। আমি একদম ছাৰক কিবা এটা ক'ব লাগে, কিবা এটা কৈ দিবা আৰু, ছাৰে ফটককে আমাৰ কথাবিলাক মানিও লয় নহয়। ঠিকেই কৈছ, মানি ল'লে তো ভালেই, কিন্তু যদি নেমানে নহয় আমাৰ একদম পিলাই চমকি যাব। একদম ঠিক কথা কৈছ দেই, আমাৰ পিলাই কিন্তু বহুত দিন চমকা নাই, এবাৰ চমকিলে ভাল লাগিব দেই। এই তহতি ইয়াত বহি আছ, মই গোটেই গাঁওখন বিচাৰি ফুৰিছো, তহতি ক'ত আছ বুলি। আপুনি এটা আমাক কি কাৰণে বিচাৰিছিল ডাঙৰ ককা, কিনো হ'ল? হেল্ল' কি হোৱা নাই সেইটো সুধ, জীৱনত কেতিয়াও নঘটা ঘটনা ঘটিছে গম পাইছ নাই? অ ডাঙৰ ককা, কিনো ঘটনা ঘটিলে? কি ঘটনা ঘটনা সেইটো সুধ, বাখ হস্পিটেলত আছে গম পাইছ নাই, তাৰ অৱস্থা একদমেই বেয়া। সেই হস্পিটেলত কি কাৰণে আছে, কিনো হ'ল তাৰ? বহুত ডাঙৰ এক্সিডেণ্ট হৈছে বুজিছ নাই, গোটেই কামি হাড়ডাল ভাঙি গৈছে, হাতকেইটাও ভাঙিছে, গম পাইছনে? মূৰত দুখ পাইছে আৰু গোটেই গাত একদম দুখ পোৱা চিন, গম পাইছনে? জানো পাই, আমাকতো সি একোৱে কথা কোৱা নাই, এই তহঁতৰ লগ হৈ নহয়, তহঁতকে চাকি কিবা ক'ব, বল বল হস্পিটেললৈ যাওঁ জলদি জলদি। ঠিক আছে ডাঙৰ ককা, বলক বলক সোনকালে যাওঁ, কি বা হ'ল তাৰ? মোৰতো তাক দেখি পিনে কিবা কিবি লাগি গৈছে, গোটেই গাটোত একদম ঘাঁ লাগি থকা নিচিনা লাগিছে, চব ফালে দুখ পাইছে, মানে জেগাই নাই, কোনো এটা জেগাই নাই যোনটো জেগাত সি দুখ পোৱা নাই, বুজিছনে? এই ককা, এনেকুৱা কথাবিলাক নক'ব, বলক গৈ পিনে আগতে তাক চাই লওঁ কিবা হৈছে তাৰ। হে প্ৰভু, মইনো কি ভুল কৰিছিলোঁ, ইমান ডাঙৰ ঘটনা মোৰ লগতনো কিয় ঘটিব পাৰিলে, মইতো কাৰো বেয়া কৰা নাছিলোঁ প্ৰভু, গোটেই জীৱনৰ কাৰণে মই ঘূণীয়া হৈ পৰিলোঁ, গোটেই জীৱনৰ কাৰণে ঘূণীয়া হৈ পৰিলোঁ। অ' বাখৰ, এইবিলাক কি হ'ল, কেনেকৈ হ'ল? অঁ বন্ধু, কি হ'ল, ক'ৰবাত এক্সিডেণ্ট হ'ল নেকি, ক'ৰবাত পৰিলি নেকি তই? নাই অ' ক'তো পৰা নাই, মোৰ ওপৰত নিৰ্যাতন হৈছে গম পাইছোঁ নাই, নিৰ্যাতন হৈছে, মোৰ গাত একো দুখ নাই, তথাপিও মোৰ ওপৰত ইমান অত্যাচাৰ চলিছে নহয়, মই কি ক'ম ৰে বন্ধু। আমি তোর বন্ধু হয়, তো যদি আমাকে কথা নক কাক কবি কচোন, আমি এই কথাটো কাকো নক, কি হয়েছে কচোন, গোটেই কথাটো ভালকে বুঝাই পিনে ক, কি হয়েছে? ৰেগিং হৈছে বন্ধু, ৰেগিং, ইমান বেয়াকৈ মোক ৰেগিং কৰিছে নহয়, মই একো দুখ কৰা নাই, কাৰো একো বেয়া বিচৰা নাই, তথাপিও মোৰ ওপৰত কিয় ইমান অত্যাচাৰ কৰিছে? যদি তোৰ ৰেগিং হৈছে, সেইটো কথা তোৰ ওপৰৰ মানুহবিলাকক জনাব লাগে ন, মাষ্টৰক জনাব লাগে, যোনবিলাক একদম ওপৰত থাকে, যোনবিলাক দায়িত্বত থাকে, সেই মানুহবিলাকক জনাব লাগে, সেই মানুহবিলাক জনালে এনেকুৱা কথাবিলাক নহয় নহয়, আৰু সেই সাধাৰণ কথাটোৰ কাৰণে ইমান ডাঙৰ কেছ কেনেকৈ হৈ গ'ল বে?
আর তুই রেগি হব পালে কেন কই তো কত গৈছিলি ন মানে কত নাম হতি কইছিলি মই একো বুঝে পা নাই দশ দিন মানে আগৰ কথা তহঁতে জানে মোৰ ঘৰৰ অৱস্থাটো ইমান বেছি ভাল নহয় সেইটো কাৰণে মোৰ মা দেউতাই সেই টাউনত যোনটো হাই ছেকেণ্ডেৰী স্কুলখন আছে যে য'ত হোষ্টেল চষ্টেল চব আছে নহয় সেই তাত এই কিবা এটা পৰীক্ষা পাতিছে সেই পৰীক্ষাটোত মানে উত্তীৰ্ণ যদি হ'ব পাৰা নহয় তেতিয়াহ'লে নামভৰ্তি হ'ব আৰু তাত এডমিশ্যন পাম আৰু তাৰপিছত থকা খোৱা মেলা পঢ়া আৰু সকলোবিলাক দায়িত্ব সিহঁতে ল'ব চাকৰি নোপোৱালৈকে সিহঁতে আমাৰ দায়িত্ব ল'ব মানে চব বস্তুৱে ফ্ৰী সেইটো কাৰণে মই বহুত কষ্ট কৰিলোঁ পঢ়িলোঁ আৰু তাৰপিছত পৰীক্ষা পাছ হৈ পিনে তাত মই সোমালোঁ কিন্তু মই ভবা নাছিলোঁ তাত যোৱাৰ পিছত মোৰ লগত এনেকুৱা অৱস্থা হ'ব মোৰ এনেকুৱা দশা হ'ব উজ্জ্বল ভৱিষ্যত কামনা কৰি পিনে মই তাত এডমিশ্যন লৈছিলোঁ মই ইমান কষ্ট কৰি পঢ়িলোঁ এক্সাম পাছ হ'লোঁ তাৰপিছত তাত নামভৰ্তি কৰিলোঁ কৰি পিনে মই তাত গ'লোঁ যোৱাৰ পিছত দিন নাই ৰাতি নাই সদায় মোৰ ওপৰত ইমান অত্যাচাৰ কৰিছে নহয় শাৰীৰিক নিৰ্যাতন মানসিক নিৰ্যাতন ইমান বেছি নিৰ্যাতন মাৰপিট নকবি বন্ধু ইমান কষ্ট মই জীৱনত কেতিয়াও পোৱা নাছিলোঁ জাননে মই একদম ভাঙি পৰিছিলোঁ বন্ধু সবকে মই জনাইছিলোঁ কিন্তু কোনেও মোৰ কথা নুশুনিলে চবে আওকাণ কৰিলে ৰেগিঙে সৰু কথা সহ্য কৰিলোঁ একো নহয় তাৰপিছত সিহঁতে আৰু বেছি তেল পালে আৰু বেছি চান্স পালে আৰু তাৰ পিছৰ পৰা মোৰ ওপৰত অত্যাচাৰ আৰু বাই বাই গ'ল জানানে বন্ধু মই কথা এটা বুজি নাপাওঁ কিবা এটা যদি সমস্যা হৈছে সেই সমস্যাটো সমাধানটো কৰ্তৃপক্ষই কি কাৰণে নকৰে মানে অফিচৰ মানুহবিলাকে কি কাৰণে নকৰে মই বুজি নাপাওঁ তেতিয়া যদি সমস্যাটো মাৰি দিয়ে নহয় আজি এই অৱস্থা নহ'লহেঁতেন আমাৰ বন্ধুৰ গতিকে একোৱে নাই কৰা নেকি কিনো কৰিব মিটিং পাতিছে বোলে মিটিং পাতি পিনে সিদ্ধান্ত বোলে মিটিঙতহে লয় বুজিছ নাই আৰু এইফালে মোৰ ওপৰত অত্যাচাৰ হৈ আছে সিফালে সিহঁতি মিটিঙত বহি আছে তাৰমানে কি কথা মিটিং পাতিছে মিটিং পাতিলে কাক ঘটিব হা মিটিং পাতিলে কাক ঘটিব যোনকেইটা অত্যাচাৰ কৰিছে সেইকেইটা একদম কলেজৰ পৰা উলিয়াই দিব লাগে হোষ্টেলৰ পৰা উলিয়াই দিব লাগে একদম বহিষ্কাৰ কৰিব লাগে সিহঁতক গোটেই জীৱনটো ধ্বংস কৰি দিব লাগে সিহঁতক কোনে অধিকাৰ দিলে ল'ৰা এটাৰ ওপৰত ইমান অত্যাচাৰ কৰিবলৈ কোনে অধিকাৰ দিলে কচোন স্কুল হওক কলেজত যিয়ে নহওক কিয় নতুনকৈ কোনোবা এটা জেগাত সোমাইছে নাম সোধক ভালদৰে কথা চথা পাতক একেলগে একদম পুৰা বহি পিনে চাহ তাহ খাওক ফূৰ্তি কৰক সেইটোৱে জীৱন সিহঁতি একদম পুৰা অত্যাচাৰ কৰিছে আমি চিনিয়ৰ কি এইবিলাক কি এইবিলাক কোন চিনিয়ৰ এইবিলাক লেভেল কি কাৰণে খাব লাগে মই কথা এটা বুজি পোৱা নাই এইবিলাক যে ৰেগিং চেগিং কৰে এইবিলাক একদম পুৰা যে মই যেন চিনিয়ৰ চিনিয়ৰ সেইবিলাক দেখাই কি কাৰণে দেখায় মানে সেইটো কৰিলে কি জানো একো নহয় নিজকে দাদা হিচাপে একদম পুৰা দেখাই আৰু মই দাদা হয় মই গুণ্ডা হয় মই যি ইচ্ছা মই সেইটো কৰিব পাৰোঁ মই একদম চবকে মোৰ তলত থ'ব পাৰোঁ সেইটো দেখাই নতুনকৈ কোনোবা এটা ল'ৰা আহিছে সিহঁতে আগৰ পৰা একদম দুই তিনি বছৰৰ পৰা একদম পঢ়ি আছে সিহঁতৰ এটা গেং এটা আছে হয় নাই সিহঁতে একদম দেখা আমি দাদা হয় আমাৰ কথা শুনিবই লাগিব কাৰণ নতুনকৈ যোনবিলাক সোমাই সিহঁতৰ গেং হৈ নাযায় ন সেইটো কাৰণে সিহঁতি মানে একদম ইয়াৰ ওপৰত একদম বেয়া একদম নিৰ্যাতন চলাই পিনে দেখাই আৰু আমি হিৰো আমাৰ মতে চলিবই লাগিব নহ'লে একদম কথাটো বেয়া হ'ব কাৰণ সিহঁতি এটা সময়ত স্কুল বা কলেজত পঢ়ি থকা সময়ত সিহঁতি ৰেগিং কৰিছিল কোনোবা এটা মানুহৰ ওপৰত নিৰ্যাতন কৰিছিল আৰু সিহঁতি শাস্তি পোৱা নাছিল আৰু যিহেতু শাস্তি পোৱা নাছিল নহয় সেইটো কাৰণে সিহঁতৰ সাহসটো বাঢ়ি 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 গৈ থাকে আৰু সিহঁতি ক্ৰাইম কৰি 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 গৈ থাকে গতিকে যেতিয়াই ৰেগিংটো আৰম্ভ হয় সেইটো সময়তে যদি সিহঁতি একদম পুৰা কোবাই মেলি একদম পুৰা চিধা কৰি দিয়ে নহয় তেতিয়া সিহঁতি আগবাঢ়িবলৈ কাৰণে চেষ্টা নকৰে কিন্তু যেতিয়ালৈকে শাস্তি নাপায় নহয় তেতিয়ালৈকে সিহঁতৰ সাহসটো বাঢ়ি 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 গৈ থাকিব সিহঁতি নিৰ্যাতন কৰিয়ে থাকিব আৰু সেই মানুহবিলাকেই এইখন সমাজত চবতছে ডাঙৰ পাপী হয় সেই মানুহবিলাক চবতছে ডাঙৰ পাপী একদম ঠিক কথা কৈছ এই মানুহবিলাক যোনবিলাক মানুহে ৰেগিং চেগিং কৰে নহয় ৰেগিং কৰি পিনে বাচি যায় নহয় এই মানুহবিলাক পিছত গৈ পিনে বহুত ডাঙৰ ডাঙৰ ক্ৰাইম কৰে কাৰণ সিহঁতি ভাবে কি আইন বোলা একো বস্তুৱে নাই আইনৰ সুৰুঙাদি সিহঁতি পাৰ হৈ যাব সিহঁতি এই সৰু সৰু ক্ৰাইমৰ পৰা আৰম্ভ কৰি পিনে লাষ্টত ডাঙৰ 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 ক্ৰাইমবিলাক কৰে আচলতে আমাৰ শিক্ষা যোনটো ব্যৱস্থাটো আছে নহয় শিক্ষা ব্যৱস্থাত নতুন নতুন যোনবিলাক একদম বস্তুবিলাক সোমোৱাই সোমাই দিছে নহয় সেইটো কাৰণে এই বস্তুবিলাক বেছি বেছিকৈ একদম পুৰা চান্স পাইছে আগতে স্কুলৰ মাষ্টৰবিলাকে হাত উঠাব পাৰিছে ষ্টুডেণ্টে কিবা এটা ভুল কৰিছিল সেই ষ্টুডেণ্টক পানিছমেণ্ট দিছিল কিন্তু আজিকালি পানিছমেণ্ট দিব নোৱাৰে কাৰণ একদম মাক বাপেক চব দৌৰি পিনে গুচি আহে আৰু এই পানিছমেণ্টে যদি দিব নোৱাৰে ভয়টো কেনেকৈ সোমাব কচোন আইনৰ প্ৰতি ভয়টো কেনেকৈ সোমাব কিবা এটা যে নিয়ম কানুন মানি চলিব লাগে সেই বস্তুটো কেনেকৈ সোমাব সেই বস্তুটো নোসোমোৱাৰ কাৰণে জীৱনত কেতিয়াও মাৰ চাৰ নোখোৱাৰ কাৰণে সিহঁতৰ সাহসটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু তাৰপিছত পিছলৈ গৈ পিনে সিহঁতি ক্ৰাইম কৰে সিহঁতি আইনক একদম নেমানে গতিকে আইন বোলা যোনটো বস্তুটো আছে নহয় সেইটো একদম পুৰা স্কুলৰ পৰা আৰম্ভ কৰিব লাগে একদম ষ্ট্ৰিক্ট হ'ব লাগে যোনটো আগতে মাষ্টৰে পিটিছিল নহয় ষ্টুডেণ্টে কিবা এটা ভুল কাম কৰিলে যে একদম পিটিছিল একদম শাস্তি দিছিল সেই শাস্তিটো থাকিব লাগে শাস্তিটো থাকিলে বুজি পাব মানুহে নহ'লে কেনেকৈ বুজি পাবচোন কিবা এটা কাম কৰিলে তই যদি শাস্তি নেপালি শাস্তি নেপালে কেনেকৈ বুজি পাব কচোন
তো একদম ঠিক কথা কৈছ, শাস্তিটো বহুত গুৰুত্বপূৰ্ণ বস্তু, শিক্ষাৰ লগত শাস্তিটো থাকিব লাগে। যেনেকৈ আমি কিবা এটা ভাল কাম কৰিলে আমাক পুৰস্কাৰ দিয়া হয়, তেনেকৈ আমি কিবা এটা বেয়া কাম যেতিয়া কৰোঁ নহয় তেতিয়া আমাক শাস্তি দিব লাগে। এইটো আমাৰ শিক্ষাৰ মূল মানদণ্ড হ'ব লাগে। এই মানদণ্ডটো আঁতৰাই দিয়াৰ কাৰণেই আমাৰ সমাজ ব্যৱস্থাত নতুন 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 এই বেমাৰবিলাক নিজেই নিজেই ওলাই আহিছে। মানুহে আইনৰ প্ৰতি নিজৰ যোনটো ভয়টো আছে নহয়, ভয়টো নাইকিয়া হৈ গৈ আছে। এতিয়া বন্ধু, তোৰ লগত কি কি হৈছে সকলোবিলাক কথা একদম প্ৰথমৰ পৰা আৰম্ভ কৰি পিনে কৈ যা। তেতিয়াহ'লে শুন বন্ধু, এটা উজ্জ্বল ভৱিষ্যত কামনা কৰি মই তাত গৈছিলোঁ। তাৰপিছত